ক্ৰিয়েটিভিটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কলফুলেৰে লোকেল চিকেন বনাম। বেছি বলম নকৰোঁ, বলক। কি খবৰ? ভাইনে মোৰ ভাইয়ে পায়কৈ ভাইনে আইদি মাই কৈ ফুয়েলে ইয়কে চিকেন বনাব তোমালোকে চাবদে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবদে মুই দিদি I am good guy. Bye bye. আজি মই কলফুলেৰে কলডিলেৰে লোকেল চিকেন বনাম। তাৰ বাবে মই ইয়াক কলডিল এটা লৈছোঁ, কলফুল আঠিয়া কলৰ কলফুল লৈছোঁ। আপোনালোকে যিকোনো কলৰে কলফুল ল'ব পাৰে, জাহাজী কলৰ বাদে। জাহাজী কলৰ কলফুলটো তিতা লাগে, সেইকাৰণে জাহাজী কলৰ কলফুলটো আমি ব্যৱহাৰ নকৰোঁ। মই আঠিয়া কলৰ কলফুল লৈছোঁ, এইটো। এয়া লোকেল চিকেন লৈছোঁ, এয়া পিঁয়াজ লৈছোঁ, ডাঙৰ চামুচেৰে এচামুচ চচ লৈছোঁ। এয়া মই গোটা জিৰা লৈছোঁ, আপোনালোকে গোটা জিৰাৰ সলনি জিৰাৰ গুড়িও ল'ব পাৰে। এয়া আদা আৰু নহৰু লৈছোঁ। এয়া মছলা লৈছোঁ, ইলাচি লৈছোঁ মই 4টা, লং লৈছোঁ 5টা, অকণমান ডালচেনি লৈছোঁ। এয়া সৰু চামুচেৰে এচামুচ ধনিয়াৰ গুড়ি লৈছোঁ। এয়া এচামুচ চিকেন মছলাৰ গুড়ি লৈছোঁ। এয়া মই কিচেন কিং মছলাৰ গুড়ি লৈছোঁ এচামুচ। 4টা কেঁচা জলকীয়া লৈছোঁ, 2টা তেজপাত লৈছোঁ। কিচেন কিং এইটো মছলা লৈছোঁ। এয়া জলকীয়াৰ গুড়ি লৈছোঁ এচামুচ, সৰু চামুচেৰে। প্ৰথমতে এই কলডিলটো এখন ৰুকনিৰে ৰুকি ল'ম মিহিকৈ। এনেকৈ ৰুকনিৰে ৰুকিলে ইয়াত এটা আহ ওলাই, ইয়াত কলৰ আহটো ওলাই, এইটো পেলাই দিব, এইটো পেলাই দিব। আৰু এনেকুৱাকৈ যিটো ঠাৰি ওলাই কলফুলৰ পৰা, এইটো পেলাই দিব। কলফুলটো ৰুকি লোৱা হৈ গ'ল ৰুকনিৰে। এতিয়া পিঁয়াজটো কাটি লওঁ। পিঁয়াজখিনি কাটি লোৱা হৈ গ'ল। প্ৰথমতে মই কলফুলখিনি অকণমান ফ্ৰাই কৰি ল'ম। পান গৰম হৈছে, এয়া তেল দি ল'লোঁ। প্ৰথমতে মই কলফুলখিনি ভাজি ল'ম। পিঁয়াজখিনি অকণমান ভজা ভজা যেন হ'লে কলফুলখিনি দি দিম। ৰুকি লোৱা কলফুলখিনি দি দিলোঁ। অকণমান নিমখ দি দিলোঁ, বেছিকৈ নিদিওঁ, মাংসত দিব লাগিব। অকণমান হালধিৰ গুড়িও দিলোঁ। মই নহৰু আৰু আদাখিনি পটাত পিচি লৈছিলোঁ, ইয়াৰে এচামুচ কলফুলত দি দিলোঁ। নহৰুৰ পেষ্ট, আদাৰ পেষ্টটো অকণমান দি দিলোঁ, ইয়াত থৈ দিলোঁ, মাংসত দিম। গোটা জিৰাখিনি পটাত পিচি লৈছিলোঁ, ইয়াৰে এচামুচ দি দিলোঁ, বাকীখিনি থৈ দিলোঁ, মাংসত দিম। 2টা কেঁচা জলকীয়া দি দিলোঁ। এনেদৰে কিছু সময় ভাজি থাকিব। কলফুলখিনি ভাজি লোৱা হৈ গ'ল। এইখিনি ঠাণ্ডা হ'লে মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। কলফুলখিনি ঠাণ্ডা হোৱালৈকে মাংসখিনি ভাজি লওঁ। কেৰাহী গৰম হৈছে, এতিয়া তেল দি দিম মাংস বনাবলৈ। তেল গৰম হৈছে, পিঁয়াজখিনি
মই ইয়াত আলু ব্যৱহাৰ কৰা নাই, আপোনালোকে দিলেও দিব পাৰিব। এতিয়া মাংসখিনি বাকি দিলোঁ। নিমখ দি দিলোঁ। নিমখটো আপোনালোকে সোৱাদৰ জোখতে দিব। হালধি দি দিলোঁ। নহৰুৰ পেষ্টটো দি দিলোঁ। আদাৰ পেষ্টটো দি দিলোঁ। তাত পিচি লোৱা জিৰাখিনিও দি দিলোঁ। এতিয়া লোৱা মছলাখিনি আটাইখিনি ঢালি দিলোঁ। ডাঙৰ চামুচেৰে এচামুচ চচ লৈছিলোঁ, এইখিনিও দি দিলোঁ। জলকীয়াৰ গুড়িখিনিও দি দিলোঁ। এতিয়া এখন ঢাকনিৰে 10 মিনিটমান সময় ঢাকি থ'ম। জুইটো চিমত দিম। 10 মিনিট হ'ল, ঢাকনিখন গুচাই চাম। মাংসটো সিজিছেনে নাই চাই ল'ম। সিজিছে, ধুনীয়াকৈ সিজি গৈছে। এতিয়া ভাজি থোৱা কলফুলখিনি মিক্সিত গ্ৰাইণ্ড কৰি লৈছিলোঁ, এনেকৈ কাটি দিম। এইখিনি বহুত টেষ্টি লাগে খাবলৈ। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব, বহুত ভাল পাব খাই। লগতে ঘৰৰ পৰিয়ালৰ সকলোৱে ভাল পাব। কলফুলেৰে পাৰৰ মাংসও খাব পাৰি, পাৰৰ মাংসও ভাল লাগে। দুবাৰমান লৰাই চৰাই অকণমান পানী দি দিম। এতিয়া অকণমান পানী দি দিম। এনেদৰে 5 মিনিটমান সময় উতলিবলৈ দিব। হৈ গ'ল লোকেল চিকেন কলফুলৰ সৈতে। এতিয়া গেছটো নুমাই থ'ম আৰু বেলেগ বাচনত বাকি ল'ম। কলফুলেৰে লোকেল চিকেন ৰেডি হৈ গ'ল। মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। আপোনালোকে কমেণ্ট কৰি জনাব, কিবা বনাবলগীয়া থাকিলে চেষ্টা কৰিম বনাবলৈ।